হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই ইউটিউব চ্যানেল এক্সাম প্রিপারেশন। সকলকে এক্সাম প্রিপারেশন ইউটিউব চ্যানেলটলে স্বাগতম জানাইছো। আজি মই তোমালোকক আসাম পুলিশের এক্সামে হোক বা রেলওয়ে এক্সামে হোক বা বিভিন্ন ধরনের কম্পিটিটিভ এক্সামত বারে বারে রিপিট হয়ে থাকা কেটামান মোস্ট ইম্পর্টেন্ট জিকের বিষয়ে আলোচনা করি। তো আহা আমি ভিডিওটি স্টার্ট করো। প্রথম কুয়েশ্চনটো হল, হুয়ার ইজ দি অল্ডেস্ট মেটস ফ্যাক্টরি অফ আসাম লোকেটেড। অসমৰ আটাইতকৈ পুৰণি দিয়া চলাৰ উদ্যোগ কত অৱস্থিত? ইয়াৰ এনচাৰটো হল ধুবুৰী। যে ধুবুৰীত অসমৰ আটাইতকৈ পুৰণি দিয়া চলাৰ উদ্যোগ অৱস্থিত। তোমালোকে আৰু এটা কথা মনত ৰাখিবা যে এই উদ্যোগখন 1926 চনত স্থাপন কৰা হৈছিল। কুয়েশ্চনছ নাম্বাৰ টু, হু ট্ৰেঞ্চলেট দি বাইবেল ইন টু এছামিজ। বাইবেল পুথিখন কোনে অসমীয়াত অনুবাদ কৰিছিল? ইয়াৰে এনচাৰ হল আত্মৰাম শৰ্মা, অৰ্থাৎ আত্মৰাম শৰ্মাই বাইবেল পুথিখন অসমীয়াত অনুবাদ কৰিছিল। কুৱেশ্যনছ নাম্বাৰ থ্ৰী, দি ফাৰ্ষ্ট এছামিজ হু ফেট এগেইনষ্ট ব্ৰিটিছ ৱাজ। কোনজন প্ৰথম অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰিছিল? ইয়াৰে এনচাৰটো হল গম্ভৰ কোঁৱৰ, অৰ্থাৎ গম্ভৰ কোঁৱৰে প্ৰথমে ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰিছিল। কুৱেশ্যনছ নাম্বাৰ ফ'ৰ, হুৱেন ৱাজ কটন কলেজ ইষ্টাব্লিছ। কটন কলেজ কেতিয়া স্থাপন কৰা হৈছিল? ইয়াৰে এনচাৰটো হ'ল 1901 চনত। এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ, যে কটন কলেজ কেতিয়া স্থাপন কৰা হৈছিল? ইয়াৰে এনচাৰটো হ'ল 1901 চনত। কুৱেশ্যনছ নাম্বাৰ ফাইভ, দি ট'টেল লেংথ অফ দি ধলাশদিয়া ব্ৰিজ ইজ। ধলাশদিয়া দলঙৰ দৈৰ্ঘ্য কিমান? ইয়াৰে এনচাৰ হ'ল 9.15 কিলোমিটাৰ, যে ধলাশদিয়া দলঙৰ দৈৰ্ঘ্য হ'ল 9.15 কিলোমিটাৰ। কুৱেশ্যনছ নাম্বাৰ ছিক্স, হু ৱাজ দি আৰ্লিষ্ট কিং অফ আসাম। অসমৰ প্ৰথমজন ৰজা কোন আছিল? ইয়াৰে এনচাৰ হ'ল মহিৰংগ দানৱ, যে অসমৰ প্ৰথমজন ৰজা আছিল মহিৰংগ দানৱ। কুৱেশ্যনছ নাম্বাৰ ছেভেন, হু ৱাজ দি এনচিয়েণ্ট নেম অফ আসাম মেনশ্যন ইন ৰামায়ণ এণ্ড মহাভাৰত। ৰামায়ণ আৰু মহাভাৰতত অসমৰ প্ৰাচীন নাম কি উল্লেখ কৰা আছে? ইয়াৰ এনচাৰটো হ'ল প্ৰাগজ্যোতিষপুৰ, যে ৰামায়ণ আৰু মহাভাৰতত অসমৰ প্ৰাচীন নাম প্ৰাগজ্যোতিষপুৰ উল্লেখ কৰা আছে। কুৱেশ্যন নাম্বাৰ এইট, হু ৱাজ দি ফাৰ্ষ্ট ৰিচিপ্ট অফ ভাৰত ৰত্ন ফ্ৰম আসাম। অসমত প্ৰথমে কোনে ভাৰত ৰত্ন বঁটা লাভ কৰিছিল? এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ, যে ইয়াৰ এনচাৰটো হ'ল গোপীনাথ বৰদলৈ। হু ৱাজ দি ফাৰ্ষ্ট ৰিচিপ্ট অফ ভাৰত ৰত্ন ফ্ৰম আসাম। অসমত প্ৰথমে কোনে ভাৰত ৰত্ন বঁটা লাভ কৰিছিল? ইয়াৰ এনচাৰ হ'ল গোপীনাথ বৰদলৈ। কুৱেশ্যনছ নাম্বাৰ নাইন, হু ৱাজ দি ফাৰ্ষ্ট ব্ৰিটিছ কমিশ্যনাৰ অৱ আসাম। অসমৰ প্ৰথম ব্ৰিটিছ গভৰ্ণৰ জেনেৰেল কোন আছিল? ইয়াৰে এনচাৰটো হ'ল ডেভিড স্কট, যে ডেভিড স্কট হ'ল অসমৰ প্ৰথমজন ব্ৰিটিছ গভৰ্ণৰ জেনেৰেল। কুৱেশ্যনছ নাম্বাৰ টেন, হু ৱাজ দি ফাৰ্ষ্ট এছামিজ ৰাইটাৰ টু ৰিচিভ সাহিত্য একাডেমী এৱাৰ্ড। কোনজন অসমীয়া লেখকে প্ৰথম সাহিত্য একাডেমী বঁটা গ্ৰহণ কৰিছিল? ইয়াৰে এনচাৰ হ'ল যতীন্দ্ৰনাথ দুৱৰা, যে যতীন্দ্ৰনাথ দুৱৰাই প্ৰথমে সাহিত্য একাডেমী বঁটা গ্ৰহণ কৰিছিল। কুৱেশ্যনছ নাম্বাৰ ইলেভেন, দি ট্ৰাইব অফ আসাম হেভিং লাৰ্জেষ্ট আফটাৰ বড়ো ট্ৰাইব ইজ। বড়োসকলৰ পিছতে অসমৰ আটাইতকৈ ডাঙৰ জনজাতি কোনটো? ইয়াৰে এনচাৰ হ'ল দি মিচিং, অৰ্থাৎ মিচিংসকল, যে বড়োসকলৰ পিছতে অসমৰ আটাইতকৈ ডাঙৰ জনজাতিটো হ'ল মিচিংসকল। কুৱেশ্যনছ নাম্বাৰ টুৱেল্ভ, হুইচ ওৱান ইজ দি ফাৰ্ষ্ট ইংলিছ উইকলি নিউজ পেপাৰ ইন আসাম। অসমত প্ৰকাশ পোৱা প্ৰথম সাপ্তাহিক ইংলিছ নিউজ পেপাৰ কোনখন? ইয়াৰে এনচাৰটো হ'ল আসাম নিউজ পেপাৰ, আৰু ইয়াৰ সম্পাদক আছিল হেমচন্দ্ৰ বৰুৱা। কুৱেশ্যনছ নাম্বাৰ থাৰ্টিন, হুইচ ডিষ্ট্ৰিক্ট অফ আসাম হেজ দি ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী, যে অসমৰ কোনখন জিলা আটাইতকৈ দীঘল আন্তঃৰাষ্ট্ৰীয় সীমা আছে? ইয়াৰ এনচাৰটো হ'ল ধুবুৰী। আৰু এটা কথা মনত ৰাখিবা, এই ধুবুৰীখনে বাংলাদেশৰ লগত সংযুক্ত হৈ আছে আৰু ইয়াৰ দৈৰ্ঘ্য হ'ল 134 কিলোমিটাৰ, অৰ্থাৎ 134 কিলোমিটাৰ। কুৱেশ্যনছ নাম্বাৰ ফ'ৰ্টিন, হুৱেন ডিড ডক্টৰ ভূপেন হাজৰিকা ৰিচিভড দাদা ফাল্কে চাহাব এৱাৰ্ড, যে ডক্টৰ ভূপেন হাজৰিকাই কেতিয়া দাদা চাহেব ফাল্কে বঁটা পাইছিল? ইয়াৰে এনচাৰটো হ'ল 1992, অৰ্থাৎ 1992 চনত। কুৱেশ্যনছ নাম্বাৰ ফিফটিন, হুইচ ওৱান ইজ দি হায়েষ্ট মাউণ্টেইন ৰেঞ্জেছ ইন আসাম।
এটি মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ যে অসমৰ আটাইতকৈ ওখ পৰ্বত কোনটো ইয়াৰ এনচাৰটো হ'ল বৰাইল ৰেঞ্জ অৰ্থাৎ বৰাইল পৰ্বত যে অসমৰ আটাইতকৈ ওখ পৰ্বত হ'ল বৰাইল তো আজিলৈ ইমানেই মোষ্ট ইম্পৰ্টেণ্ট যিকি আছিল যদি তোমালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছা তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো তোমালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা আৰু মোৰ এই চেনেলটোত যদি প্ৰথমবাৰৰ বাবে ভিজিট হৈছা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰিবা যাতে মই যিকোনো ভিডিঅ' দিওঁ সকলোতকৈ আগতে তোমালোকে নটিফিকেশ্যন পাই যোৱা চ' আজিলৈ ইমানে আৰু লগ পাম নেক্সট এটা ভিডিঅ'ত থেংক ইউ ছ' মাছ